মৰমৰ অকনিহত মই গীতিমা দাস পুনৰ আহিছো তোমালোকৰ মাজত তোমালোকৰ নতুন গণিত পাঠ্যপুথিখনৰ 13 নং পাঠটিৰ এই দ্বিতীয় অংশটিলৈ এই ভিডিঅটিত আমি এই পাঠটোৰ আন এটি অংশ আগবঢ়াম ইয়াৰ আগতে তোমালোকক এই পাঠটোৰ এটি অংশ আন এটি ভিডিঅত আগবঢ়াইছিলো আহাচোন আজিৰ এই ভিডিঅটি আমি আৰম্ভ কৰো ইয়াত চোৱাচোন কি কৈছে অসমীয়া 12 মাহৰ নামবোৰৰ নামবোৰ শিকোৱাহা ইয়াত আমি কি শিকিম আগৰ ভিডিঅটিত আমি ইংৰাজী 12 মাহৰ নাম শিকিছিলো এতিয়া আমি অসমীয়া 12 মাহৰ নাম শিকিম বহাগ মাহত নতুন বছৰ জেঠত বৰ্ষৰ আহাৰ মাহত আমৰ বতৰ শাওনত বাৰিষা ভৰ ভাদ মাহত বৰ ৰ'দ আহিনৰ শেষত বান কাতি মাহত কুঁৱলী পৰে আঘোণত পকে ধান পুহ মাহত বৰ জাৰ মেজি জ্বলাওঁ মাঘত ফাগুন মাহত পচুৱা বতা বছৰৰ শেষ চ'তত আৰু তোমালোক সকলোৱে অসমীয়া 12 মাহৰ নাম জানাই নহয় ইয়াত আমি এবাৰ গালোঁ এতিয়া কি কৈছে চোৱা অসমীয়া 12 মাহৰ নাম আমাক ইয়াত আকৌ দিছে বহাগ জেঠ আহাৰ শাওন ভাদ আহিন কাতি আঘোণ পুহ মাঘ ইয়াতে ফাল্গুন বুলি আছে নহয় এইটো ফাল্গুন বা ফাগুন ফাগুন আৰু চ'ত ধৰিব পাৰিছা তোমালোকে জানা নহয় এইখিনি সকলোৱে ইয়াৰ পাছত কি আছে চাওঁ আহা ইয়াৰ পাছত কি কৈছে তলৰ প্ৰশ্নবোৰৰ উত্তৰ দিয়া অসমীয়া 12 মাহৰ প্ৰথম মাহটোৰ নাম কি অসমীয়া 12 মাহৰ প্ৰথম মাহটোৰ নাম বহাগ তাৰপাছত কোন মাহত বৰ্ষৰ কি কৈছিলে জেঠত বৰ্ষৰ এইটো কি হ'ব জেঠ অসমীয়া 12 মাহৰ শেষ মাহটোৰ নাম কি কি আছিলে বছৰৰ শেষ চ'তত গতিকে অসমীয়া 12 মাহৰ শেষৰ মাহটো কি হ'ব চ'ত কোন মাহত বৰ জাৰ পুহ মাহ আছিল নে নাই বাৰু আহাচোন এবাৰ চাই লওঁ কি বুলি কৈছিলে পুহ মাহত বৰ জাৰ কোন মাহত বৰ জাৰ পুহ মাহত বৰ জাৰ গতিকে ইয়াতে কি হ'ব পুহ কোন মাহত ৰঙালী বিহু পালন কৰা হয় ৰঙালী বিহু জানা নহয় সকলোৱে বহাগ মাহত তাৰপাছত কোন মাহত ভৰ বাৰিষা হয় শাওনত বাৰিষা ভৰ ইয়াতে চোৱাচোন এয়া শাওনত বাৰিষা ভৰ তাৰমানে শাওন মাহত কি হয় বাৰিষা ভৰ হয় গতিকে ইয়াত কি হ'ব শাওন কোন মাহত ভোগালী বিহু পালন কৰা হয় কোন মাহত ভোগালী বিহু পালন কৰে মাঘ মাহত আৰু কোন মাহত কুঁৱলী পৰে কোন মাহত কুঁৱলী পৰে ইয়াতে চোৱাচোন আমাক দিছিলে নহয় এয়া কাতি মাহত কুঁৱলী পৰে কোন মাহত পৰে কুঁৱলী কাতি মাহত পৰে গতিকে এইখিনি তোমালোকৰ মনত থাকিবই নহয় ইয়াৰ পাছত কি আছে চাওঁ আহা এতিয়া ইয়াত চোৱাচোন ইয়াত কি কৈছে এটা ইংৰাজী মাহত কি কি অসমীয়া মাহ পৰিছে চকৰিটো চাই বুজো আহা এতিয়া কি কৈছে এই ইংৰাজী মাহত এটা ইংৰাজী মাহত কোনকেইটা অসমীয়া মাহ পৰিছে আমি এই চকৰিটো চাই বুজিম এইটো চোৱাচোন বহাগ জেঠ বহাগ আৰু জেঠ মাহ কিহত পৰে মে' মাহত জেঠ আহাৰ জুন আহাৰ শাওন জুলাই শাওন আৰু ভাদ কিহত আগষ্ট ছেপ্টেম্বৰত কি পৰে ভাদ আহিন অক্টোবৰত আহিন কাতি নৱেম্বৰত কি পৰে কাতি আৰু আঘোণ ডিচেম্বৰত আঘোণ পুহ জানুৱাৰীত পুহ আৰু মাঘ ফেব্ৰুৱাৰীত মাঘ ফাগুন মাৰ্চত ফাগুন চ'ত আকৌ এপ্ৰিলত কি পৰে চ'ত আৰু বহাগ মাহ পৰে ধৰিব পাৰিলা তোমালোকে এইখিনি তোমালোকে মনত ৰাখিবলৈ চেষ্টা কৰিবা ইয়াৰ পাছত কি আছে আমি এতিয়া চাওঁ আহা এতিয়া চোৱা চকৰি চাই কোৱা জুলাই মাহত কি কি অসমীয়া মাহ পৰে এতিয়া চোৱাচোন আমি চকৰিটোত চাব লাগিব জুলাই মাহ কোনটো এইটো জুলাইত কি কি অসমীয়া মাহ পৰে জুলাইত আহাৰ আৰু শাওন মাহ পৰে গতিকে ইয়াত কি হ'ব জুলাইত কি কি মাহ পৰে জুলাইত আহাৰ আৰু শাওন হয়নে তাৰপাছত চ'ত বহাগত কি ইংৰাজী মাহ পৰে চ'ত আৰু বহাগ মাহ কিহত পৰে এপ্ৰিলত এপ্ৰিলত চ'ত আৰু বহাগ মাহ পৰে তাৰ ডিচেম্বৰত কি কি অসমীয়া মাহ পৰে এতিয়া চোৱাচোন আকৌ ডিচেম্বৰত কি কি অসমীয়া মাহ পৰে ডিচেম্বৰ মাহ কোনটো এইটো ডিচেম্বৰত কি পৰে আঘোণ আৰু
পুহ পড়ে গটিকে ইয়াত কি হব ডিসেম্বরত আঘুণ আৰু পুহ তাৰ ফাগুন চত মাহত কি ইংৰাজী মাহ পড়ে তে ফাগুন আৰু চত মাহত ইংৰাজী কোনটো মাহ পড়ে সোৱা হেইটো ফাগুন আৰু চতত ইংৰাজীৰ কি মাহ পড়ে মার্চ মাহ গটিকে ইয়াত কি হব ইয়াত হব মার্চ মনত ৰল তোমালোকৰ আশা কৰো তোমালোক সকলোৱে ভিডিঅটি বুজি পাইছা এই পাঠটো বুজি পাইছা তেনেহলে মই তোমালোকক সকলোৰে মাজৰ পৰা বিদায় লৈছো আকৌ তোমালোকক মই লগ পাম আজিলৈ আহিছো ধন্যবাদ।